আৰু ফোনতো আছে সৰ্বত উৎকৃষ্টনাপুৰ তুষাৰ হাজৰিকা। তুষাৰ, আমি আপোনাৰ জানিব বিচাৰিছোঁ যে ইতিমধ্যে যিটো ঘাটলৈ লৈ অনা হৈছিল মৃত, এইটো বৰ্তমান কেনেধৰণৰ অৱস্থা, শেহতীয়া স্থিতি সন্দৰ্ভত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয় ৰশ্মিতা, ইতিমধ্যে বিশ্বনাথ ঘাট নদী আৰক্ষীত এই মৃতদেহটো ৰখা হৈছে। বিশ্বনাথৰ আৰক্ষী অধীক্ষক, উপ আৰক্ষী অধীক্ষকে আদি কৰি সকলো তাত উপস্থিত আছে আৰু ইতিমধ্যে বিধায়কগৰাকী তাত আহি উপস্থিত হৈছে, সেই জিলা উপায়ুক্ত তাত উপস্থিত আছে আৰু সেই যান মৰাৰ খুৰাওক আহি তাত উপস্থিত হৈছে। খুৰাওকো আৰক্ষী বিভাগত কৰ্মৰত আৰু ইতিমধ্যে খুৰাওকে মৃতদেহটো চিনাক্ত কৰিছে, সেই কথা আমি পূৰ্বৰ বাতৰিত উল্লেখ কৰিছোঁ। আৰু তেওঁ ভায়েক এটি বিশ্বনাথলৈ আহি আছে বুলি আমি জানিব পাৰিছোঁ। যোৰহাটৰ পৰা তেওঁ ভায়েক আহিব আৰু লখিমপুৰৰ পৰাও তেওঁ আত্মীয় অহাৰ কথা ইতিমধ্যে আমি জানিব পাৰিছোঁ। আৰু হয়তো আৰু এক দুই ঘণ্টা সময় লাগিব তেওঁলোক সকলো আহি ইয়াত উপস্থিত হয় আৰু তেওঁলোক উপস্থিত হোৱাৰ পিছতহে এই মৃতদেহটো মন্ত্ৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হ'ব আৰু তাৰপিছতে মৃতদেহটো পৰিয়ালৰ লোকক সজাই দিয়া হ'ব। ৰশ্মিতা, নিশ্চয়কৈ। আৰু যিহেতু তেওঁৰ খুৰাক আৰক্ষী বিভাগতে কৰ্মৰত আছিল, গতিকে তেওঁক প্ৰথমে খবৰ দিয়া হৈছিল আৰু তেওঁ গৈ চিনাক্ত কৰিছিল মৃতদেহটো। হয়, তেওঁ খুৰাক আৰক্ষী বিভাগতে কৰ্মৰত আছিলে আৰু তেওঁ খবৰ দিছিলে যি বিশ্বনাথ ঘাট আৰক্ষী চকীৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া, তেওঁৰ লগত সেই খুৰাকৰ আচলতে চিনা পৰিচয় আছিলে, কাৰণ দুয়ো একে এটা বিভাগতে চাকৰি কৰে আৰু সেই সূত্ৰে চিনা পৰিচয় আছিলে আৰু তাৰপিছত তেখেতৰ লগত যোগাযোগ কৰাত আৰু তেওঁ ইতিমধ্যে চিনাক্ত, প্ৰথমতে তেওঁ ফটো পঠোৱা হৈছিল আৰু ফটোৰ পিছত তেওঁ এতিয়া স্বচক্ষে আহি তেওঁ মৃতদেহটো প্ৰত্যক্ষ কৰিছে আৰু মৃতদেহটো প্ৰত্যক্ষ কৰি ইতিমধ্যে নিশ্চিত কৰিছে যে সেইটো যান মৰা মৃতদেহ আৰু ইতিমধ্যে তেওঁ পকেটত যি মানি পাৰ্চ ওলাইছিলে তাকো তেওঁ ডকুমেণ্টছখিনি ইতিমধ্যে পোৱা গৈছে, যিসমূহ নথি পত্ৰ আছিলে সকলো পোৱা হৈছে, গতিকে সেইটোতো নিশ্চিত যে এতিয়া মৃতদেহটো যান মৰা, কিন্তু পৰিয়ালৰ লোক আহি নোপোৱালৈকে এই মৃতদেহটো বিশ্বনাথ যাওঁ আৰক্ষী চকীতে ৰখা হ'ব, যি নদী আৰক্ষী চকী আছে তাতে ৰখা হ'ব, তাত আৰক্ষী অধীক্ষক নিজে মজুত আছে, নিজে তেওঁ উপস্থিত আছে আৰু লগতে জিলা প্ৰশাসনৰ লোক উপস্থিত আছে, স্থানীয় বিধায়ক আহি উপস্থিত হৈছে, অকল তাত উপস্থিত আছে, পৰিয়ালৰ লোকলৈ অকলে অপেক্ষা কৰি আছে আৰু পৰিয়ালৰ যিসকল লোক লখিমপুৰ আৰু যোৰহাটৰ পৰা আহি আছে তেওঁলোক আহি উপস্থিত হোৱাৰ পিছতেই মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হ'ব। নিশ্চয়কৈ। আৰু যিহেতু তুষাৰ আপুনি জনাইছিল যে তিনিটা দিন পানীত আছিল আৰু যাৰ ফলত যথেষ্ট আচলতে কিছু পৰিমাণে যি মৃতদেহ উদ্ধাৰ কৰা হৈছে সেই মৃতদেহ কিছু পৰিমাণে উৱলি গৈছে বা দুৰ্গন্ধ ওলাইছে, গতিকে এনে অৱস্থাত মৃতদেহটো আনি পৰিয়ালৰ লোকৰ সন্মুখত নিয়াটো কিছু আচলতে কষ্টসাধ্য হ'ব আৰক্ষীৰ বাবে, গতিকে আপোনাৰ পৰা আমি অধিক জানিব বিচাৰিছোঁ যে কেনেদৰে চিনাক্তকৰণৰ ব্যৱস্থা কৰা হ'ব, যিহেতু আমি দেখিছোঁ যে প্লাষ্টিকেৰে মেৰিয়াই অনা হৈছে, যিহেতু যেনেদৰে আচলতে মৃতদেহসমূহ আনে বগা কাপোৰে ঢাকি তেনেধৰণে হয়তো আনিব পৰা হোৱা নাই, যিহেতু পানীত আছিল দুৰ্গন্ধ ওলাইছে, গতিকে কি অৱস্থাত উদ্ধাৰ কৰা হৈছিল আমি পুনৰ আপোনাৰ পৰা সেইখিনি জনাৰ চেষ্টা চলাম। হয় ৰশ্মিতা, আচলতে যি ভাষা টাপু, সেই ভাষা টাপু হৈছে আপোনাৰ বিশ্বনাথ ঘাটৰ পৰা প্ৰায় 3 কিলোমিটাৰ দূৰত্বত আৰু যি বিশ্বনাথৰ পাকমাৰী অঞ্চল, সেই পাকমাৰী অঞ্চলৰ পিছফালে আছে চৰ অঞ্চল, এইটো চৰ অঞ্চলৰ কাষতে যি টাপু সেই তাত এই মৃতদেহটো উদ্ধাৰ হৈছিল আৰু মৃতদেহটো যিহেতু উৱলি গৈছে সেয়েহে যি বগা কাপোৰ দি ঢাকি বা যেনেধৰণে আনিব লাগিছিলে তেনেধৰণে আনিব পৰা নাই, সেয়েহে পলিথিনেৰে মেৰিয়াই আনিবলগীয়া হৈছে আৰু এনেদৰে আনি এতিয়া বিশ্বনাথ ঘাট আৰক্ষী চকীত এই মৃতদেহটো ৰখা হৈছে আৰু বিহালীলৈ মন্ত্ৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হ'ব আৰু আপুনি উল্লেখ কৰা ধৰণে যে পৰিয়ালৰ লোকক সজাই দিওঁতে যথেষ্ট আচলতে অসুবিধাৰ সৃষ্টি হ'ব, কাৰণ মৃতদেহটো উৱলি গৈছে, কিন্তু আৰক্ষীয়ে ইতিমধ্যে জানিবলৈ দিছে যে মৌত পৰীক্ষাৰ পিছত তেওঁলোকে পৰিয়ালৰ লোকক মৃতদেহটো সজাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ইয়াৰ পিছতে আচলতে হয়তো এম্বুলেঞ্চৰ জৰিয়তে তেওঁ ঘৰলৈ মৃতদেহটো লৈ যাব, কিন্তু মৃতদেহটো 3 দিন ধৰি পানী থকাৰ বাবে মৃতদেহটো এতিয়া উৱলি গৈছে আৰু তাৰ পৰা আচলতে দুৰ্গন্ধ ওলাইছে বুলি যিসকল বনকৰ্মী, যিসকল বনকৰ্মীয়ে মৃতদেহটো প্ৰথম কৰিছিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মী, তেওঁলোকে আমাক জানিবলৈ দিছিলে, গতিকে তেনেদৰে মৃতদেহটো আচলতে সন্মান প্ৰদৰ্শন কৰি নিব লাগিছিলে তেনেদৰে নিব পৰা নাই, এইটো কাৰণে নাই কৰা, কাৰণ মৃতদেহটো পানীত থকাৰ বাবে বুলি কৈছে আৰু যি যান বৰা ওৰাত ইন্দোচৰ পৰা তেওঁ আচলতে সন্মান লাভ কৰে, তেওঁ ঠিক কাৰণ তেওঁ যান বচাইছে, আন যাত্ৰী তেওঁ জীৱন বচাইছে, জীৱন বচাই তেওঁ মৃত্যু আঁকোৱালি ল'বলগীয়া হৈছে, তেওঁ নিজৰ পত্নী তেওঁ জীৱন বচাইছে, তেওঁ সেই অভিশপ্ত যিখন ফেৰী, সেই ফেৰীত থকা কেইবাজনো যাত্ৰীৰ প্ৰাণ বচোৱা তেওঁ প্ৰাণ ৰক্ষা কৰা তেওঁ চেষ্টা কৰিছে, গতিকে সেই আচলতে সাহসী এগৰাকী ব্যক্তি, তেওঁ আনক বচাবলৈ গৈ নিজে আচলতে আজি প্ৰাণ হেৰুৱাবলগীয়া হ'ল, গতিকে সেইগৰাকী ব্যক্তিক সন্মান প্ৰদৰ্শন কৰি আচলতে নিব লাগিছিল বা ৰাখিব লাগিছিল, কিন্তু 3 দিন ধৰি
এই মিটরেতো পানি থকা বাবে আসলে ওলি গেছে আৰু সেইবাবে এতিয়া এনেদৰে পশ্চিমে মেৰিয়াই লৈ যাবলৈ বাধ্য হৈছে আৰক্ষী আৰু কিছু সময়ৰ পিছতে জানবৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু বৰ্তমান বিশ্বনাথ ঘাটলৈ লৈ অনা হৈছে। পৰিয়ালৰ লোকক খবৰ দিয়া হৈছে আৰু কিছু সময় পিছতে হয়তো পৰিয়াললৈ গৈ উপস্থিত হ'ব। যিহেতু তেখেতৰ ভাতৃ ইতিমধ্যে যোৰহাটতে আছিল, যিহেতু দীৰ্ঘদিন ধৰি বুধবাৰৰ পৰা সন্ধানহীন হোৱাৰ পিছৰ পৰা তেওঁৰ ভাতৃ আহিছিল যোৰহাটলৈ আৰু যোৰহাটতে যেনেধৰণৰ উদ্ধাৰ অভিযান চলি আছিল নিমাতী ঘাটত, সেই উদ্ধাৰ অভিযানত তেওঁলোকৰ